আজি যোৱা যোৱা বছৰৰ কথা যিগৰাকী ৰূপপসীৰ বিধায়ক নৰুল হুদা তেখেতৰ বিৰুদ্ধে মই এই যিটো বিজেপিৰ ক্ৰছ ভোটিং ৰাষ্ট্ৰপতি ৰাজ্যসভা নিৰ্বাচনত আৰু যিটো সমবায় চাউল চুৰীৰ বিৰুদ্ধে মই সংবাদ মাধ্যমত কৈছিলোঁ আৰু কোৱাৰ পাছত তেখেতে মহামান্য নগাঁও আদালতত মোৰ বিৰুদ্ধে মানধনী গোচৰ কৰিলে তাৰপিছত আজি মই হাজিৰ হ'লোঁ ইয়াতে আৰু মোৰ হাঁহি উঠে আকৌ কোনগৰাকী বিধায়কে মানধানীক গোচৰ কৰিছে যিগৰাকী বিধায়কৰ পুত্ৰ যোৱাকালি আকৌ গ্ৰেপ্তাৰ হৈছে তেল চুৰীৰ কেছত মান সন্মান নাথাকা মানুহৰ মানহানি অলপ কথাবিলাক খুব আচৰিত লগা নাই জানো কিন্তু আপোনালোকে বাতৰিটো ভুলকৈ দেখাই আছে যিটো তেল চুৰীৰ কথাত মইতো বাৰু সমবায়ৰ চাউলটোৰ কথা বা ক্ৰছ ভোটিং কৰি বিজেপিক সহায় কৰিছিল সেইটো বাৰু তেতিয়াই গম পাইছিলোঁ কিন্তু তেল চুৰীৰ কথাটো মই এইখিনি সময়ত গম পোৱা নাছিলোঁ নহ'লে মই তেতিয়াই ক'লোঁ হয় আচলতে নুৰুলুদাৰ পুত্ৰ তেল চোৰালত জড়িত নহয় যিটো এই তেলচোৰালত জড়িত বিধায়কগৰাকী নিজেই আর যার কমিশনের টাকাটা আর বিজেপি বিধায় এই নিজৰ মোবাইলত নিজের মোবাইল লোক নয় পুত্রর জড়িয়ে পঞ্চাশ হাজার টাকা কিছু আরক্ষীর প্রমাণ পাইছে সেটাই গতিতে যান চুরি বদমাশি ডকাইতি যান এই নগাঁও জিলাখনত হয়ে আছে এলাকার অংশ নু হুদায় পাই আর লকিবুলোর নিচিনা বিধায়ক এগারি তখন দাগি এগারী বিধায়ক বিধায়কট বনাইছে পাবলিক একাউন্টস কমিটির যদি চেয়ারম্যান অধ্যক্ষ পদ দিছে ৰকিবুল চেদে আৰু অধ্যক্ষ পদটো এনেই নাপায় এইটো গভমেণ্টে এপ্ৰুভেল দিব লাগে নিশ্চয় মুখ্যমন্ত্ৰীৰ লগত ভাল বিজেপি চৰকাৰৰ লগত ভাল কাৰণে নৰুল হোচন মিছনা এগৰাকী দাগী অপৰাধীক পি এছ চিৰ অধ্যক্ষ পদ এইটো খুব সৰু কথা নহয় কিন্তু পাব্লিক একাউণ্টছ কমিটি যিটো অধ্যক্ষ পদ দিছে কংগ্ৰেছ দলৰ বেলেগ ভাল ভাল জ্যেষ্ঠ বিধায়ক হৈছে ভৰত নৰ আছিলে দিগন্ত বৰ্মন আছিলে ভাস্কৰ বৰুৱা আছিলে জ্যেষ্ঠ বহুতখিনি আছিলে নিদিন নুৰুন্ধোৰাক দিয়া মানে গম পাইছেনে কংগ্ৰেছ দলটো ভাল দল কিন্তু এই চোৰ ডকাই যিবোৰ দিয়ে ডকিবলৈ ভৰাই ৰাখিছে যাৰ বাবে দলটো দিনে নাইকিয়া হৈ গৈছে আৰু এতিয়াতো আৰু এখন লাইচেঞ্চ পাইছে দহ লাখৰ নগাঁও লুটপাট কৰি কিনে শেষ কৰিলে এইবাৰ আকৌ ধুবুৰী লুটপাট কৰিব গৈছে তাতে যায়ো বোলে চোৰাংকাঠৰ বেপাৰীৰ লগত যোগাযোগ আৰম্ভ কৰিয়ে দিছে বিধানসভা নিৰ্বাচন আহিছে এইবিলাক ধৰি লওক আৰু মই এটা কথা বুজি নাপাওঁ চামুগুৰি ৰাইজে এনেকুৱা এটা পৰিয়াল যিটো পৰিয়ালে কেৱল সুবিধাবাদী ৰাজনীতি কৰি আহিছে আজি আপুনি চাব এতিয়া উপ নিৰ্বাচন আছে তেখেতৰ পুত্ৰই খেলিব পুত্ৰই খেলক কোনোৱে খেলক মোৰ ক'ব লগা নাই কেতিয়াবা শুনো তেখেতৰ পত্নীয়ে খেলিব তেখেতৰ উদ্দেশ্য যে চৰকাৰত থকা অৱস্থাত চৰকাৰী ধন আমি যিধৰণে তেখেতসকলে পাই থাকে সা সুবিধা পাই থাকে কালি পোন্ধৰ বিছ বছৰ পিছত যেতিয়া নাইকিয়া হৈ যাব সমতা নাইকিয়া হৈ যাব ঘৰত বিধায়ক হৈ নাইকিয়া হৈ যাব তেতিয়া অন্ততঃ যাতে চাৰি পাঁচজনে পেঞ্চনটো খাই থাকিব পাৰে পাঁচ ছয় লাখ টকা সেইটোৱে পৰিকল্পনা কেৱল চৰকাৰী টকাৰ লোভত ৰখিবলৈছেনে প্ৰথমে পুত্ৰক বিধায়ক বনাব তাৰপিছত পত্নীক বনাব নিজে বিধায়কৰ পেঞ্চনটো পাই থাকিব নিজে সাংসদৰ পেঞ্চন পাব নতুনকৈ আকৌ মন্ত্ৰীৰ পেঞ্চনটো বেলেগেই গতিকে একেখন ঘৰত মানে সমতাত থাকোতেও তেখেতসকলক সেই টকাৰ লোপটো দিব পৰা নাই আৰু দহ পোন্ধৰ বছৰৰ পিছত যেতিয়া সমতা নাইকিয়া হৈ যাব আকৌ যাতে চৰকাৰী পেঞ্চন ছয় সাত লাখ চাই জীয়াই থাকিব পাৰে তেতিয়া এইটোৱে পৰিকল্পনা এতিয়া আপোনালোকে যদি প্ৰশ্ন কৰে যে দুলুৱামেদি এইটো কৈছে তেওঁ তেতিয়া এটা কথাই ক'ব যে ৰাহুল গান্ধী ৰাজীৱ গান্ধীৰ পুত্ৰ ৰাহুল গান্ধী কি সাংসদ নাছিল নেকি ক'ত ৰাহুল গান্ধীৰ পৰিয়াল ৰাজীৱ গান্ধীৰ পৰিয়াল কিমান টাইম ত্যাগ আছে আৰু এইটো ক'ত হৈ গ'ল পূব পাকিস্তানী বুলি সকলোৱে কৈ থাকে নগাঁৱত আপোনালোকে জানেই আৰু যোৱাকালি তেলছুৰীৰ গোচৰৰ লগত যিগৰাকী কিবা কোনোবা এগৰাকী গাঁওবুঢ়া নুৰদ্দিন দিল মহম্মদ দিল মহম্মদ দিল মহম্মদে কোন কোন মন্ত্ৰী থকাত গাঁওবুঢ়াৰ চাৰ্টিফিকেটখন পাইছিলে তেলছুৰীৰ কমিশ্যন কোনে কোনে পাইছিলে যোৱাকালি কিয় গ্ৰেপ্তাৰ হ'ল সেইবিলাক বাতৰি আপোনালোকে দেখাওক মানে নগাঁৱত লুটপাত কৰি শেষ কৰিলে এইবাৰ আকৌ ধুবুৰি গৈছে গতিকে চামুগুৰি ৰাইজে এইবাৰ নিৰ্বাচন আপুনি নিৰ্দলীয় হিচাপে খেলিলে অজাবৰ পৰা আপুনি অজাপ ত্যাগ কৰিলে ভৱিষ্যতে এতিয়া কি পৰিকল্পনা আছে আপুনি কোনো ৰাজনীতি কৰিম বুলি মই কৈ আহিছোঁ পৰিৱেশটো এতিয়া অহা নাই নিশ্চয় মই সক্ৰিয় এই মুহূৰ্তত মই এটা কথাই কৈছোঁ যে মই কোনোদিনে ৰাষ্ট্ৰীয় দলত নাযাওঁ বুলি কৈছোঁ সেইটো মোৰ আজিও স্পষ্ট আপোনালোকেও নগাঁও এই জিলাতে আহি মই বহুত ভাল আঞ্চলিক দল বুলি ক'লেতো এতিয়া ৰাষ্ট্ৰীয় দলত নগ'লে বুলিতো কয় আঞ্চলিকৰ কথা আছে আপোনালোকে দুই এদিন অপেক্ষা কৰক নিশ্চয় ভাল খবৰ পাব বেলেগ একো নাই কংগ্ৰেছ দল ভাল দল কিন্তু কংগ্ৰেছ দলৰ নিচিনা কংগ্ৰেছ দলত এই নৰুণ হুদাৰ নিচিনা চুৰীৰ গোচৰত জড়িত তেল চুৰি সমবায় চাউল চুৰি আৰু কি এই আদালতৰ চৌহদতে বোলে তেখেতে নিগনি মাৰা দাৱা বিক্ৰী কৰিছিলে মই দেখা নাই কিন্তু আপোনালোকৰ মুখেৰে মই শুনিছোঁ কথাটো তেনেগৰাকীক যদি বিধায়ক বনাই দিয়ে আৰু ৰাইজক কি কাম হ'ব আৰু আপোনালোকক মই আকৌ কৈছোঁ পুত্ৰ জড়িত নহয় তেল চুৰৰ কমিশ্যনটো তেখেতে পুত্ৰৰ জৰিয়তে মোবাইলযোগে লৈছে নৰুলোধাই কমিশ্যন পাইছে গতিকে নৰুলোদাক গ্ৰেপ্তাৰ কৰিব লাগে তেল চুৰীৰ কেছত দিল মহম্মদ গ্ৰেপ্তাৰ হ'ল দিল মহম্মদে প্ৰথমে কোন মন্ত্ৰী ঘনিষ্ঠ আছিল ৰকিবুললত কি সম্পৰ্ক গাঁওবুঢ়াৰ চাৰ্টিফিকেটখন কেনেকুৱা পাইছিলে এবাৰ নহয় দুবাৰ নহয় এগৰাকী গাঁওবুঢ়াই তিনিবাৰকৈ তেল চোৰ কেছত জড়িত হৈছে এইবিলাক নগাঁও ৰাইজে দেখি আছে ভোট পাই জয়লাভ কৰাটো ডাঙৰ কথা নহয় বহুতো মন্ত্ৰী বিধায়ক জেলত থকাও আমি দেখিছোঁ তেনেকুৱা এটা দিন আহিব বেছিদিন নাই আৰু